চথম কথাটো হ'ল যে আমি দুহেজাৰ চৌব্বিছ চনৰ লোকসভাৰ নিৰ্বাচনৰ যিটো ফলাফল এই ফলাফলৰ মূল আমি যিটো আমি ভাল ফলাফল পালোঁ তাৰ মূল কথাটোৱে আছিল আমি ঐক্যবদ্ধভাৱে যুঁজিছিলোঁ আৰু সেই কথা আমি আজিও বিশ্বাস কৰোঁ দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা নিৰ্বাচন বা উপ নিৰ্বাচন সকলোতে আমি ঐক্যবদ্ধভাৱে যুঁজিব লাগিব আমাৰ মূল লক্ষ্য কি আমি বিজেপিক পৰাভূত কৰা আৰু সমগ্ৰ দেশতে তাৰ এটা লহৰ পৰিৱৰ্তনৰ লহৰ ইতিমধ্যে আৰম্ভ হৈছে কিছু যোগাত্মক পৰিৱেশ সমগ্ৰ ভাৰতবৰ্ষলৈ আহিছে মানুহে অকণমান উশাহ নিশাহ লোৱাৰ এটা পৰিৱেশ আহিছে গতিকে আমি দেশৰ গণতন্ত্ৰ বচাব লাগিব দেশৰ সংবিধান বচাব লাগিব গতিকে আমাৰ প্ৰথম দায়িত্ব এইটোৱে থাকিব যে আমি সকলোৱে সন্মিলিতভাৱে ঐক্যবদ্ধভাৱে আমি যুঁজিব লাগিব যুঁজি বিজেপিক অসমত পৰাভূত কৰিব লাগিব গতিকে এনেকুৱা ধৰণৰ কিবা বহু বিষয় আহিছে গতিকে মই বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মোৰ দায়িত্ব এইটোৱেই যে আমাৰ এই যিটো মূল কথা এই কথাটো যাতে আমি ধৰি ৰাখিব পাৰোঁ তাৰ কাৰণে মই মোৰ ফালৰ পৰা ক'বলগীয়া বক্তব্য কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব আহিছে তেওঁলোকৰ অবজাৰ্ভাৰ আহিছে তেওঁলোককো ক'ম যে আমাৰ মূল লক্ষ্যটো হ'ল যে অসমত আহি থাকিব লগা দিনসমূহত এইখন যিখন চৰকাৰ ফেচিছ যিখন চৰকাৰ যিখন চৰকাৰৰ অহংকাৰ অহমিকা তেওঁলোকৰ চূড়ান্ত অত্যাচাৰ দুৰ্নীতি চিণ্ডিকেট ৰাজ কমিশন ৰাজে সমগ্ৰ অসমক এটা ভয়াৱহ ভৱিষ্যতৰ মাজলৈ ঠেলি দিছে চাৰিওফালে অব্যৱস্থা কোনো ধৰণৰ আইনৰ শাসন নাই কোনো ধৰণৰ নীতি নিয়ম বহিভূত কাম কাজেৰে সমগ্ৰ ব্যৱস্থা চলি আছে তেনেকুৱা এটা অৱস্থাৰ মাজত তাৰ তাৰ মাজতে আকৌ উন্নয়নহীনতা চাৰিওফালে কৰকাতলৰ বোজা জাপি দিছে তেনেকুৱা এটা অৱস্থাত এই বিজেপিক উৎখাত কৰিবৰ কাৰণে আমি সকলো এক হৈ থাকিব লাগিব ইতিমধ্যে পৰিৱেশ আৰম্ভ হৈছে বিজেপিৰ যিসকল পুৰণা দলীয় কৰ্মকৰ্তা নেতা সেইসকলৰ অসন্তুষ্টিৰ যিটো যিটো সংক্ষোভৰ বহি প্ৰকাশ যিটো আগ্নেয়গিৰি ইতিমধ্যে উন্মুক্তভাৱে আমি সকলোৱে আমি বহি প্ৰকাশ হোৱা আমি দেখিবলৈ পাইছোঁ গতিকে এইটো আৰু আগবাঢ়িব আৰু এনেকুৱা ধৰণৰ ভাল খবৰ আহি আছে অসমৰ জাতীয় জীৱনলৈ এই যিটো তেওঁলোকৰ অহংকাৰ চাৰিওফালে তেওঁলোকে যেনেধৰণে মানুহক প্ৰলোভন বিভাজন সংকীৰ্ণতা ধৰ্মীয় উন্মাদনা এইবোৰৰ যোগেদি সমাজ ভাঙিব খোজা কথাবোৰৰ বিপৰীতে বিৰোধিতাৰে বহুতে বিজেপি ত্যাগ কৰিবলৈ ওলাইছে গতিকে তেনেকুৱা এটা ভাল সময়ত আমি সকলোৱে সকলোৱে সংযমী হৈ আমাৰ মূল লক্ষ্যৰ প্ৰতি লক্ষ্য ৰাখি মানে অৰ্জুনে যেনেকৈ মাছৰ চকুলৈ কাঁ টুৱাই ৰখি আছিল আমি সকলোৱে সংযমেৰে ধৈৰ্যৰে ভৱিষ্যতৰ কথা চাই যুক্তিৰে আমি সকলো আগবাঢ়িব লাগিব কংগ্ৰেছ আমাৰ মই বাৰে বাৰে এতিয়া এতিয়াও এইটো কথাই ক'ব খোজোঁ যে আমি আমাৰ শক্তিটোৱে হ'ল একতা দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচন অসম যদি চাই বা সমগ্ৰ ভাৰতবৰ্ষ যদি চাই সকলোতে একতাৰ কাৰণে বহুত ইণ্ডিয়া এলাইন্সৰো বহুত ধৰণৰ কথা বতৰা চলিলে ঘাট প্ৰতিঘাত চলিলে এশত এক হৈ থকাৰ কাৰণে ইউ পি টেটো ৰিজাল্ট অসমত আমি আৰু দুই এটা চিট পালোঁ হ'লে আমি ষ্ট্ৰেটেজিকেল মেনেজমেণ্ট পলিটিকেল যিটো ষ্ট্ৰেটেজিকেল মেনেজমেণ্টটো আজি প্ৰপাৰলি কৰিব পৰা হ'লে আমাৰ ক'ৰবাত দুই এটা অলপ চলপ বিফলতা থাকি গৈছে কিন্তু সেইবোৰ আমি শিকিব লাগিব আমাৰ ভুলবোৰৰ পৰা আমি শিকিব লাগিব শিকি আমি আগবাঢ়িব লাগিব আৰু যদি আমাৰ লক্ষ্যই হয় বিজেপিক পৰাভূত কৰা তেতিয়াহ'লে এক হৈ থকাৰ ঐক্যবদ্ধতাৰ বিকল্প নাই এইটো মই বিশ্বাস কৰো আপুনি ভূপেন বৰাই বা তেওঁলোকৰ তৃণমূল কৰ্মীয়ে কৈছে যে পাঁচটা সমষ্টিত মানে বিচাৰিবই দলৰ কৰ্মকৰ্তা আমাৰ দলৰ কৰ্মকৰ্তাই বিচাৰিব জাহাজৰ চিনত মোক যেনেকে যোৱাবাৰ বহুত আপোনালোকে সুধিছিলে যে আপোনালোকে হাতৰ চিনত খেলিব নেকি মই কিয় খেলিম মোৰ এটা দল আছে সৰু হ'ব পাৰে নতুন হ'ব পাৰে কিন্তু স্বাভিমান চবৰে আছে গতিকে এইটো বিচাৰিব কিন্তু গণতন্ত্ৰ কি গণতন্ত্ৰত সদায় আলোচনা বিলোচনাৰ পিছত সিদ্ধান্ত হয় তৰ্ক হ'ব বিতৰ্ক হ'ব ডিবেইট বহুত হ'ব তাৰপিছত যিটো সিদ্ধান্ত ল'লে বিজেপিক পৰাভূত কৰিব আমাৰ লক্ষ্য এইটো আমি পাহৰি যোৱা নাই কোনেও বিজেপিক পৰাভূত কৰিব লাগে এইটো মৌলিক কথা এইটো নীতিগত কথা এই কথাটোৰ ইফাল সিফাল আমি অকলো এচলিমান হোৱা নাই গতিকে মই মোৰ আহ্বানখিনি মই ৰাজহুৱাকে কৈছোঁ আৰু এতিয়া শিশু নেতৃত্বকো আমি কেনেধৰণে ৰণকৌশল কৰাটো উচিত সেই সম্পৰ্কত মোৰ যিটো সীমিত জ্ঞান মই ক'ম মানে আপুনি এলেটো বিচাৰিছে আৰু মানে মই কি বিচাৰিছোঁ অসমৰ ৰাইজে বিচাৰিছে মইতো অসমৰ ৰাইজৰ ওপৰতহে দায়বদ্ধ মোৰ দল মোৰ নিজৰ ব্যক্তিগত স্বাৰ্থতকে অসমৰ জনগণ অসমৰ ভৱিষ্যতটো প্ৰথম মোৰ কাৰণেও বেলেগ দলৰ কাৰণে মই ভাবোঁ যে বেলেগ দলৰ কাৰণেও মই ভাবো ৰাইজৰ দলৰ কাৰণেও একে কথা কংগ্ৰেছৰ কাৰণেও একে কথা অসমৰ মানুহ অসমৰ মানুহে বিচৰা কথাটোক বাদ দি আপুনি আগবাঢ়িব পাৰিব নেকি তেতিয়াহ'লে হয় আমি অহংকাৰী হ'ব লাগিব অসমৰ সুৰক্ষিত হব সেই চিন্তা সেই আদৰ্শ আৰু নীতি আগবাঢ়িব সেইটোৱে ৰাজহুৱাকে কৈছোৱেই তেখেতসকলে বিচাৰিছে মোক লগ পাবলৈ মই আহিছো জিতেন্দ্ৰ সিং ডাঙৰীয়া সভাপতি ডাঙৰীয়াই মোক কলে যে আমি খুজিছো কোনো ধৰণৰ কথা আনুষ্ঠানিক ৰাজহুৱাকে কোৱাৰ এতিয়া সময় অহা নাই কিন্তু এটা কথা কব খোজো যে অসমৰ ৰাজনীতিত বহু ধুমুহা বহু চুনামী হ'বলৈ এতিয়াও বাকী আপোনালোকে অপেক্ষা কৰক অসমত অসমৰ ৰাজনীতিত ভয়াৱহ চুনামী কিছুদিনৰ ভিতৰত হ'ব চে এনেকুৱা ধৰণৰ কথা মই বক্তব্য দিব খোজা নাই মানে ব্যক্তিগত কথা মানে দলীয় কোনোবা এটা বিষয় মোৰ কথাটো হ'ল মোৰ সামূহিক কথাটো যে আমি অসমৰ মানুহৰ প্ৰতি দায়বদ্ধ অসমৰ ৰাইজে বিচাৰিছে বিজেপিক উৎখাত কৰাটো আৰু বিজেপিক উৎখাত কৰিবলৈ আমাৰ যিটো প্ৰয়োজন যিটো নীতি বা যিটো আমি যি পৰিকল্পনাৰ প্ৰয়োজন সেই পৰিকল্পনাটো আমি সকলোৱে কৰা প্ৰয়োজন তাৰ কাৰণে অকণমান এৰা ধৰা তাৰ কাৰণে সকলোৱে অকণমান বুজা পৰা এইবোৰ দৰকাৰ হ'ব আমি সকলোৱে এই সময়ত আমি অহংকাৰ আমাৰ খং আমাৰ ক্ষুভ আমাৰ সকলো ধৰণৰ ব্যক্তিস্বাৰ্থ পকেটত ৰাখি আমি অসমৰ জনগণৰ ভাল ভৱিষ্যতৰ কাৰণে আৰু অসমৰ মানুহৰ হৃদয়ত বাজি থকা যিটো কথা অনুৰণিত হৈ থকা যিটো কথা সেইটোক সন্মান আৰু শ্ৰদ্ধা দি আমি আগবাঢ়িবলৈ সকলো আমি দায়বদ্ধ